নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল গ্ৰেটমেন অফ আসামলৈ। বৰ্তমান সময়ত অসমৰ মানুহৰ মাজত তথা সংবাদ মাধ্যমত খবৰৰ শিৰোনাম লাভ কৰা এজন ব্যক্তিৰ নাম হ'ল ভিক্টৰ দাস। আজিৰ দিনটোত ৰাজ্যজুৰি সঘনাই উচ্চাৰিত এটা নামেই হ'ল ভিক্টৰ দাস। দেশৰ এজন সাধাৰণ নাগৰিক ভিক্টৰ দাস, অন্য দহজনৰ দৰেই পেচাগত বৃত্তিৰে পৰিয়াল পোহপাল দিব বিচৰা এজন ব্যক্তি হ'ল ভিক্টৰ দাস। কোচিং চেণ্টাৰত টিউটৰ হিচাপে জীৱন নিৰ্বাহ কৰা এজন ব্যক্তিৰ নাম হ'ল ভিক্টৰ দাস। কিন্তু ভিক্টৰ দাসৰ পৰিচয় মাথো ইমানেই নে? ভিক্টৰ দাসৰ বিষয়ে আপুনি নজনা এনেকুৱা বহু তথ্য জনাম আজিৰ এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কেইদিনমান আগতে এটা মাত্ৰ টুইটেৰে ৰাজ্যজুৰি খলকণিৰ সৃষ্টি কৰা সেই যুৱকজনেই হ'ল ভিক্টৰ দাস। মই ভিক্টৰ দাসক নায়ক সজাবলৈ বিচৰা নাই অথবা সমাজ ব্যৱস্থা তাই সৃষ্টি কৰা খলনায়ক বুলিও তেওঁক ক'ব বিচৰা নাই। মই কেৱলমাত্ৰ কিছু বিশদভাৱে ভিক্টৰ দাস কোন হয় আপোনালোকক জনাবলৈ বিচাৰিছোঁ। শেহতীয়াকৈ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,000 পদৰ বাবে অসম চৰকাৰে অনুষ্ঠিত কৰোৱা নিযুক্তি পৰীক্ষাৰ ক্ষেত্ৰত কেৰণ লগোৱাৰ অভিযোগ তুলি আজি খবৰৰ শিৰোনাম হৈছে ভিক্টৰ দাস। ভিক্টৰ দাসে অভিযোগ উত্থাপন কৰিছিল যে চৰকাৰে 26,000 নিযুক্তিৰ পৰীক্ষাত দৰদাম আৰম্ভ কৰিছে। টুইটযোগে কৰা এই অভিযোগত ভিক্টৰ দাসে লিখিছিল যে এজন প্ৰাক্তন বিধায়কৰ নেতৃত্বত চলিছে নিযুক্তি প্ৰক্ৰিয়াৰ দৰদাম। 3,00,000 টকাৰ পৰা 8,00,000 টকা পৰ্যন্ত দৰদাম হোৱা বুলি টুইটযোগে অভিযোগ উত্থাপন কৰিছিল ভিক্টৰ দাস নামৰ ব্যক্তিজনে। আৰু ঠিক তাৰ পাছৰে পৰা ভিক্টৰ দাসৰ জীৱনৰ ৰুটিনখন যেন কিছু সালসলনি হৈ গ'ল। আৰক্ষীয়ে থানালৈ মাতি গ্ৰেপ্তাৰ কৰিলে ভিক্টৰ দাসক, লগতে জব্দ কৰিলে ভিক্টৰ দাসৰ মোবাইল ফোন, লেপটপ আৰু ৰয়েল এনফিল্ড বাইকখন। কিন্তু আকৌ সেই একেই প্ৰশ্ন যে ভিক্টৰ দাস কোন, ভিক্টৰ দাসৰ পৰিয়ালৰ ইতিহাস কি? ভিক্টৰ দাসৰ পিতৃৰ নাম আছিল কুমুদ দাস। সেয়া 2020 চনৰ ঘটনা। কামাখ্যা জংচনৰ এটা ৰেলৱে ট্ৰেকত উদ্ধাৰ হৈছিল ভিক্টৰৰ পিতৃ কুমুদ দাসৰ মৃতদেহ। ৰেলৱেৰ সৎ, নিষ্ঠাবান, সাহসী আৰু এজন হাঁহিমুখীয়া বিষয়ৰূপে পৰিচিত আছিল ভিক্টৰ দাসৰ পিতৃ কুমুদ দাস। ইয়াৰোপৰি ৰেলৱেৰ বিয়াগম নিযুক্তি কেলেংকাৰীৰ বিৰুদ্ধে এক সৰবকণ্ঠৰ নাম আছিল কুমুদ দাস। ৰেলৱে নিযুক্তি কেলেংকাৰীৰ প্ৰধান হেঙাৰ হৈ উঠিব বুলিয়েই কুমুদ দাসক দিয়া হৈছিল অত্যাধিক মানসিক চাপ। কিন্তু হাৰ মৰা নাছিল কুমুদ দাসো। কুমুদ দাসে উদঙাই দিছিল ৰেলৱে নিযুক্তি কেলেংকাৰীৰ সকলো তথ্য। অৰ্থাৎ আৰম্ভ হৈছিল অন্যায়ৰ বিৰুদ্ধে এক যুদ্ধৰ আৰু অৱশেষত নিথৰ হৈ পৰি ৰল কুমুদ দাস। মৃত অৱস্থাত উদ্ধাৰ হ'ল ভিক্টৰৰ পিতৃ কুমুদ দাস। আত্মহত্যাৰ নাম দিয়ে ঘটনাৰ তদন্তৰ সামৰণি পৰিল। কিন্তু কুমুদ দাসৰ পৰিয়ালে মানি লোৱা নাছিল এই কথা, কৰিছিল প্ৰতিবাদ। ভিক্টৰ দাস কুমুদ দাসৰ জ্যেষ্ঠ পুত্ৰ। ভিক্টৰৰ টুইটাৰ একাউণ্ট এনে বহু ঘটনাৰ জীয়া দস্তাবেজ। কুমুদ দাসৰ মৃত্যুৰ তদন্ত বিচৰা ভিক্টৰৰ মাতৃ আৰু মাতৃৰ সৈতে ভিক্টৰক গুৰুলা গুৰুৰকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালটোৱে। কিন্তু নাই, নিথৰ হৈ পৰা কুমুদ দাসৰ মৃত্যুৰ কোনো তদন্ত নহ'ল। ৰেল বিভাগত সংঘটিত হোৱা সেই নিযুক্তি কেলেংকাৰীৰো কোনো তদন্ত নহ'ল। আকৌ নিযুক্তি কেলেংকাৰীৰ এই প্ৰসংগ। 2020 চনত ভিক্টৰৰ পিতৃ কুমুদ দাস আৰু আজি এয়া 2022 চনত, মাথো 2 বছৰৰ ব্যৱধান। আজিৰ শিৰোনাম আকৌ কুমুদ দাসৰ পুত্ৰ ভিক্টৰ দাস। প্ৰীতিৰ দৰেই অন্যায়ৰ বিৰুদ্ধে মাত মতাৰ যেন এক নাম হ'ল ভিক্টৰ দাস। ৰেল বিভাগৰ নিযুক্তিৰ বিৰুদ্ধে থিয় হৈ জীৱন হেৰুৱাইছিল কুমুদ দাসে। আৰু আজি চৰকাৰৰ নিযুক্তি প্ৰক্ৰিয়াত কেৰণ লগাৰ অভিযোগ তুলি আৰক্ষীৰ কাঠ কৰাত সাহসী কুমুদ দাসৰ পুত্ৰ ভিক্টৰ দাস। বন্ধুসকল, ভিক্টৰ দাসে 26,000 পদৰ নিযুক্তি সন্দৰ্ভত যি অভিযোগ আনিছিল, আগন্তুক সময়ত সেইটো সঁচা বুলি প্ৰমাণিত হ'বনে? নে ভিক্টৰ দাসে কোনো তথ্য দিব নোৱাৰাৰ বাবে চিৰজীৱন আৰক্ষীৰ কাৰাগাৰতে জীৱনবন্দী হ'ব লাগিব? ভিক্টৰ দাসৰ এই অভিযোগ সন্দৰ্ভত আপোনাৰ মতামত কি কমেণ্টত নিশ্চয় জনাব। ধন্যবাদ। আজিলৈ ইমানেই, ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি চাই থাকিব বিচাৰে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।